নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ হৈ যোৱা দ্বিতীয় সাময়িকী মূল্যায়নৰ প্ৰশ্ন পেপাৰখন, 2022 বৰ্ষৰ হৈ যোৱা কুৱেশ্যন পেপাৰখন, বিষয় মাতৃভাষা, শ্ৰেণী তৃতীয় শ্ৰেণী, বুথ নম্বৰ 50 আৰু সময় 2 ঘণ্টা। যদিহে তোমালোকে মোৰ ভিডিঅ'টোলৈ প্ৰথমবাৰৰ বাবে আহিছা, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। 1 নম্বৰ প্ৰশ্নটো হৈছে, আগলি বাঁহত বগলী বাঁহ পদ্ধতি লিখা, অৰ্থাৎ আধাৰী লিখা, পেকেটত আধাৰী লিখা আছে, 10 নম্বৰ দিয়া হৈছে। আৰু 2 নম্বৰটো হৈছে অতি চমু উত্তৰ লিখা। ইয়াত 2 নম্বৰকৈ প্ৰত্যেকটো প্ৰশ্নটোৰ 2 নম্বৰকৈ দিয়া আছে, মুঠ 8টা কথা হৈছে। 16 নম্বৰ, প্লাম মানে কি, খ বিস্ময় মানে কি, গ আমৰ ডাল লৰোৱা সঁজুলিটো কি, ঘ বুদ্ধদেৱৰ আন এটা নাম কি, ঙ স্বৰ্গৰ ৰজাজনৰ নাম কি, প্ৰথম ছ সময়মতে কোন আহি নাপালেহি, দ্বিতীয় ছ মিস্ত্ৰীজনে স্কুলত কি কাম কৰিছিল, জ দেৱকন্যাই পৃথিৱীত কি দেখি বিমুগ্ধ হৈছিল। এইটো আছিল 2 নম্বৰ প্ৰশ্ন। আৰু 3 নম্বৰ প্ৰশ্নটো হৈছে, ইয়াত 4 নম্বৰ আহিলে, তো 4 নম্বৰটো ভুল হৈছে, এইটো 3 নম্বৰ হ'ব লাগে। 4 নম্বৰ আহিছে, শব্দ গঠন কৰা, এটা বিমল, এই মানে বিমল লিখিব লাগিব, বিফল বিফল, বিবুদ্ধি বিবুদ্ধি। আৰু 5 নম্বৰ হৈছে যুক্তাক্ষৰ গঠন কৰা, তলৰ শব্দকেইটা যুক্তাক্ষৰ গঠন কৰিব লাগে। আৰু 6 নম্বৰ দিয়া হৈছে বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা। এতিয়া দিয়া আছে সুখী, অসুবিধা, সন্মান, ৰোগী, এইকেইটা হৈছে বিপৰীত শব্দ লিখিব লাগে। আৰু 7 নম্বৰটো হৈছে বাক্য ৰচনা কৰা, চৰাই, সময় আৰু মাছ। 8 নম্বৰটো দিয়া আছে শব্দৰ অৰ্থ লিখা, যেনে সৌন্দৰ্য আৰু নৰ্তকী। আৰু 9 নম্বৰ দিয়া আছে হাতৰ আখৰ লিখা। এইখনেই আছিল দ্বিতীয় সাময়িকী মূল্যায়নৰ 2022 বৰ্ষৰ মাতৃভাষাৰ প্ৰশ্ন পেপাৰখন। এই প্ৰশ্ন পেপাৰখন মই সংগ্ৰহ কৰাহে মোৰ দ্বাৰা নহয়। যদিহে মোৰ এই ভিডিঅ'টো ভাল লাগিলে, তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।